सर मैं हत्या कर ग्रेप्तार कर हत्या कार हत्या मोर भिंदेव भिंदुर कि नाम पद्मधर बरुआ व्यवसाय पद्मधर बरुआ पद्मधर बरुआ ठीक एने दिन दोपहरते थाना ओसिर सम्मुख आत्मसमर्पण कर कमलपुर आतुले क्यों हत्या कर भिनीक पद्मधर बरुआक यह लुमहर्षक हत्याकांडर आड़तनो कि रहस्य लुकाय आछे आओसुन शुनो रातुलर मुखे आमार घर अवस्था एक बेहद आज देवता आम सौ थकुते ढुकाम बैदेव दुजनी डांगर बैदेक विशिल पद्मधर बरुआ बैदे मेट्रिक पढ़िए स्कूले दिले माये जो कम जेने तेने दुपैसा अर्जन कर आम घर चला ला ला मार गा पड़ी तैयार मैं कम करल आम घर अवस्था दिनक दिन बेहाल ढाल खासी मा तो पानी अकमानक खा निकी दे रनी आस उठिल मार खुब बेसि निकी आज दिन तो जरू अक अक तर ऊर पैसा आसे जो औषध लगे जा मैं फार्मासी पा चाचन कि पार ती मा सीदिना माक प्रयोजन हुआ गोटेक औषध आनब न मा जर आरो भाई घर पिछदिना उपाय नपा मैं डांगर बैदेहतर घर ले गलो बैदे और भिंदुक मार असुखर कथा शुनाल लगे लगे बैदे और भिंदुए एज भल डक्टर देखा कलो औषध पाती आनी दिले सरम्भि मैं कि बेहद पाई दे रातुल भिंदेव मार क्या एट हमें माने तुम लोग क्या एट विपद आपद हमें मोक जनाबा मैं आसो न और तुम लोग मोर निजर भाई भनी नी मोर निजर मानु है गति के क्या असुविधा हम लाज नक खोला खुलक मोक कबा मैं थकाले अंत तुम लोग विपद निदे ठीक है भिंदु रातुल रुनुमी आम इतना तहते माक समय औषध पाती खुआई थी मा आम इतना मा अरे रुनुमी मैं कथा भाई अह माह तुमक मैं मोबाइल दिन तैयार जिको असुविधा हम अंत खबर तो लगे पा जाने कथ पे लगे दस ना कि क्या बोला जा औषध पाती खा मा ला ला सुस्थ कमलो चाह पारा हूँ भिंदुए सचाक रुनुमीक मोबाइल कह मोबाइल प्रथम भिंदु प्राय आम खबर लैसे रुनुमी कथ पाती आरम्भ कर तार घर अहिल एसमय प्राय आम घर धरल भिंदुए मद खासी प्रथम आम घर खा ना कि पिछले आम घर माँ माँस अनार सूगत आम घर खाने धरले घर दुर्यपद बस्तु आनबले आम घर पर आर्थिक अनाथन नाइकिया कि आन एट विपदे आम घर ला ला थितपि लबले आरम्भ आम घर प्रति सदस्य ऊपर डिमान बाढ़ जाबले धरले विशेषक रुनुमी ऊपर रुनुमी रुनुमी चाओ और दुपीस मान मास लहासुन निसु फोनकाले आना को
আজিকালি তুমি মোৰ পৰা কিয় উঠি থাকা কোৱা? কেচটো কি কোৱাচোন? নহয় মানে মায়ে মই ভাত বনাই আছিলো সেইকাৰণে। আচ্ছা মায়ে বস্তু আনিম, মায়ে ভাত বনাব। আৰু এতিয়া তুমি আৰু মই বহি কথা পাতো অলপ। ক'বলৈ গৈছিলা? বাহিৰলৈ গৈছিল, কাম অলপ আছে। ভিন্দু আপুনি গৈ থাকক নেকি ঘৰলৈ, বহু ৰাতি হ'ল নহয়। ঘৰলৈ মাছ আনিছো, মাছ লোকেল তাকো চিতল, তেতিয়া মই ভাত দি খোৱাকে যাম। আচ্ছা এক মিনিট এক মিনিট। আচ্ছা তুমি বাৰু মই এলাহাটো বেয়া পোৱা নেকি? নহয় মানে মই সেইটো ক'ব খোজা নাই। তেনেহ'লে কি ক'ব বিচাৰিছিলা? চোৱা ৰাতুল, ৰাতুল, মই যিদিনাখনৰ পৰা এইখন ঘৰৰ দায়িত্ব ল'লোঁ তেতিয়াৰ পৰা এই ঘৰখনটো মোৰ ঘৰ হ'ল। মই মোৰ ঘৰলৈ কেতিয়া আহোঁ কেতিয়া যাওঁ সেইটো মোৰ কথা। এইখনচোন শাৰী, মইচোন শাৰী নিপিন্ধোৱে কিয় আনিছে? এক মিনিট ৰবা, চাওঁ এক মিনিট দেই। এই শাৰীখনে কিন্তু তোমাক বিৰাট ধুনীয়া লাগিছে, শুনাচোন। চাওঁ চাওঁ, এৰি দিয়ক। শুনাচোন, ৰাতুল আৰু ৰুণুমীৰ কপাল ভাল বুজিছ, সেইকাৰণে এনেকুৱা এজন মৰমীয়াল ভিনীহি পালে। তই ঠিকেই কৈছ, সিদিনা তিনিআলি ৰুণুমীক দেখি মই চিনিয়ে পোৱা নাছিলো নহয়। আৰু শুনা, আৰু বা মই এনেকুৱা কথা খুব বেয়া পাওঁ, নেক্সট টাইম মোক এনেকুৱা কথা নক'বা দেই। এই পদ্মধৰ বৰুৱা যে কাকো কেয়াৰ নকৰে, মই ৰজা এই কমলপুৰৰ, আৰু ৰজা আদেশহে দিয়ে, কাৰো আদেশ নেমানে নহয়। হে মই কওঁ, মই চব কৈ মোকে কথা শুনাম। এই পদ্মধৰ বৰুৱাক চিনি পোৱা নাইতো, চাই আছো চবকে, চাই আছো, গম পাবি ৰ, চিনি পোৱা নাই, এই চিনি পোৱা নাই মই কোন? অৰুণমী, অৰুণমী, এবলা কৈছো ৰ'ব, কথা আছে বেগেতে। কি কৈছে আইছা নাই? ৰুণুমী, অৰুণমী, ৰুণুমী, এই অথনিয়ে পৰা চিঞৰি আছো। বহক, এইটো লোৱাচোন। এইটো কি? চোৱাচোন, খুলি চোৱা, খোলা খোলা খোলা। এইখনচোন শাৰী, মইচোন শাৰী নিপিন্ধোৱে কিয় আনিছে? এক মিনিট ৰবা, চাওঁ এক মিনিট দেই। এই শাৰীখনে কিন্তু তোমাক বিৰাট ধুনীয়া লাগিছে, শুনাচোন। চাওঁ চাওঁ, এৰি দিয়ক। শুনাচোন, এনেকুৱা কিয় কৰা সঞ্জলি? তোমাক এৰি নহয় কাট ধৰিম, কচোন, বহাচোন বহা, বহাচোন। তুমি এনেকৈ খং কৰিলে তোমাক কিন্তু বৰ ধুনীয়া দেখি। চাওঁ এৰি দিয়ক। তোমাক কৈ তুমি কিয় বেয়া পোৱা? চোৱা চোৱা, তোমাক মোৰ ওচৰলৈ আহাচোন, এৰি দিয়ক। তুমি চোৱা, তোমাৰ প্ৰতি থকা মৰমৰ বাবে তোমালোকৰ ঘৰখনৰ সকলো দায়িত্ব মই লৈছোঁ। আজি আজি ছমাহৰ আগতে তোমালোকৰ ঘৰৰ অৱস্থা কি আছিল মনত পেলোৱাচোন, এতিয়া মই সকলো ঠিক কৰি পেলাইছোঁ অকল তোমাৰ বাবে। তুমি যদি মোক এনেকৈ আঁতৰি পঠোৱা, মই তোমালোকৰ ঘৰত একো নিদিওঁ, আৰু তোমালোকৰ ঘৰৰ অৱস্থা আকৌ আগৰ দৰে হৈ যাব। মইনো তোমাৰ পৰা কি বিচাৰিছোঁ, অকণমান মৰমহে, এনেও হিন্দীত কয় নহয়,
বুদ্ধি গাৰোৱালি কি হলো ৰাতুল আজিকালি দেখোন তই এফালে মুখে নকৰা হলি কি আৰু ইয়ালৈ কিয় আহিব ৰাতুলৰ অৱস্থা এতিয়া আগৰ দৰে নহয় ৰাতুল এতিয়া ধনী মানুহ হল আমাৰ দৰে আৰু সি দুখীয়া নহয় আৰু এটা কথা নহয় ৰাতুলে টিভি ললে মোবাইলো ললে দুই এদিনতে দেখিবি ৰাতুলে গাঁৱৰ ৰাস্তাত বাইক দৌৰাই আছে আৰে ল'ব এইটো তাৰ ভিনীহেক কোন জানন নাই পদ্মধৰ বৰুৱা এই অঞ্চলৰ এক নম্বৰ ঠিকাদাৰ আৰু তাৰ ভাগ্য ভাল যে তেনেকুৱা এজন ভিনীহেক পাইছে তহঁতে জ্বলিছ কিয় বাদ দে না সেইবোৰ কথা আমি ভবা নাই অ ৰাতুল নিজৰ কপালকে ধিক্কাৰ দিছোঁ এনেকুৱা এজন মৰমীয়াল ভিনীহী নোপোৱাৰ কাৰণে ৰাতুল আৰু ৰুণুমীৰ কপাল ভাল বুজিছ সেইকাৰণে এনেকুৱা এজন মৰমীয়াল ভিনীহী পালে তই ঠিকেই কৈছ সিদিনা তিনিআলি ৰুণুমীক দেখি মই চিনিয়ে পোৱা নাছিলোঁ নহয় ইমান ধুনীয়া দামী শাৰী এখন পিন্ধি আহিছিল লগত সেই ভিনীহেকক দেখিহে গম পালোঁ ৰুণুমী বুলি অ' তই আকৌ ভুলতে যে অটোগ্ৰাফ নললি প্লিজ বাদ দে না সেইবোৰ কথা তহঁতৰ খবৰ কি আমাৰ আৰু কি চলি আছোঁ আৰু পুৰণা চাইকেল চলা দি সকলোৱে কপালটো তোৰ দৰে নহয় মই যাওঁ দে কাম এটা আছে যা যা তই আমাৰ লগত আকৌ ক'ত বহিবি হয় দে যা যা আৰু ভিনীয়েৰো আহি পালেহিয়ে চাগে মই যে ভাল পাওঁ চোৱা এইটো চোৱা মই তোমালৈ কি আনিছো এইটো চোৱাচোন এইবোৰ আপুনি কিয় আনিছে মই আপোনাক আগতেই কৈছো এইবোৰ মোলৈ আনি নাথাকিব প্ৰথমবাৰ শাৰীখন দিলে মই পিন্ধিলো কিন্তু সদায় এইবোৰ ভাল নালাগে বাকী তোমাৰ পৰ কোনোবাই মৰমেৰে উপহাৰ দিলে তাক গ্ৰহণ কৰিব লাগে নালাগে ভিন্দু আপোনাৰ মৰম আৰু মোক নালাগে এইযোৰ আপুনি ঘূৰাই লৈ যাওক ঠিক আছে আজিৰ পৰা বাৰু একো নহয় কিন্তু এতিয়া এইটো পিন্ধিবা চাওঁ মই পিন্ধাই দিছোঁ ৰবা চাওঁ তুমি এনেকুৱাখন কিয় কৰিছা বাৰু কোৱাচোন ৰবা আহিলি তই কি হৈছে তোৰ একো নাই হোৱা মই এতিয়া গৈ থাকো দিয়া এইকেইদিনত আকৌ এবাৰ আহিম মই নতুন মানুহজনে ৰুণুমীক খুব মৰম কৰে সেইকাৰণে দুই এপদ বস্তু দিয়ে আৰু তই বৰ একো নুবুজ তই বেছি বুজাটো হয় মিছাতে বাইৰৰ সংসাৰখন ধ্বংস নকৰিবি আকৌ তোক কথা এটা কওঁ ক আকৌ তই ভিন্দক বেছি পাত্তা নিদিবি ভিন্দই ক'ৰবাত লগ ধৰিলে একদম ফুৰিব নাযাবি আৰু কিবা বস্তু দিলেও নল'বি মইনো ক'ত পাত্তাটো দিওঁ ভিন্দই আহি কিবা কিবিখন কৰি থাকে যেতিয়াই তেতিয়াই আহি কিবা কিবিখন বস্তু দি থাকে আৰু সেইদিনা বাইদেউ মাতিছে বুলি কৈ চাৰিআলিলৈ লৈ গৈছিল এদিনহে গৈছিলোঁ এতিয়া মই চব বুজিছোঁ আজি ফুলি এযোৰ দিছিলেহি নললোঁ ভিনটো এনেকৈ বেছি মৰম কৰি থাকিলে মই বাইদেউক চব কৈ দিম ঠিক আছে আজিৰ পৰা মুঠতে তই ভিনটোক একদম পাত্তা নিদিবি বাকী চব মই চাই ল'ম ৰাতুল ভিনীহেৰক মিছাকৈ সং নকৰিবি আকৌ মানুহজনৰ স্বভাৱ তেনেকুৱা ধেমেলীয়াই আজি ভিনীহেৰ নোহোৱা হ'লে আমাৰ ঘৰখনৰ অৱস্থা কি হ'লহেঁতেন ভাবি চাচোন মানুহজনে ৰুণুমীক খুব মৰম কৰে সেইকাৰণে দুই এপদ বস্তু দিয়ে আৰু
তইবোৰ একো নুবুজ। তই বেছি বুজাটো হয় মিছাতে বাইৰৰ সংসাৰখন ধ্বংস নকৰিবি আকৌ। হ'ব, মই কি কৰিব লাগে মই ভালকৈ জানো। কেতিয়া একো লাভ নহ'ল ছাৰ। ফিন্দুৰ উৎপাত দিনক দিনে বাঢ়ি গৈছিল। সৰু বাইদেউজনী মুখলৈও চাব নোৱাৰা হৈছিলোঁ মই। তাই প্ৰায়ে অকলে অকলে কান্দি থাকে। ডাঙৰ বাইদেউ সংসাৰখন ভঙাৰ ভয়ত তাই ডাঙৰ বাইদেউকো একো নকলে। ফিন্দুৱে আমাৰ ঘৰত বস্তু বাহানি দি সহায় কৰি থকা হ'ল। কিন্তু আজি ফিন্দুৱে যি কৰিবলৈ ধৰিছিল সেয়া নিশ্চয়কৈ দেখি মোৰ সহ্যৰ মান ছিগি গ'ল। পিছৰখিনি আপোনালোকে গম পালেই ছাৰ। এতিয়া মোক যি শাস্তি দিয়ে দিয়ক ছাৰ, মই যিকোনো শাস্তি ল'বলৈ ৰাজি ছাৰ। যদিও তুমি ভিন্দৰ আৰু অত্যাচাৰ সহ্য কৰিব নোৱাৰি হত্যা কৰিলা, তথাপি আইনৰ চকুত তুমি দোষী, শাস্তি তোমাৰ হ'বই। কাৰণ আমাৰ এখন সংবিধান আছে, আইন আছে, কানুন আছে, আৰু দোষীক শাস্তি দিয়াৰ অধিকাৰ আইনগতভাৱে কেৱল আদালতৰহে আছে। নিজৰ হাতত আইন তুলি লোৱাৰ বাবে আৰু এজনক হত্যা কৰাৰ বাবে তুমি আইনৰ চকুত এজন অপৰাধী। নাথ, পদ্মধৰ বৰুৱা দোষী আছিল সঁচা, কিন্তু তেওঁক শাস্তি দিয়াৰ অধিকাৰ ৰাতুলৰ নাছিল। তেওঁ আইনৰ কাষ চাপিব লাগিছিল। যিয়ে নহওক, পদ্মধৰ বৰুৱাৰ হত্যাৰ অপৰাধত ৰাতুলক ভাৰতীয় দণ্ডবিধি আইনৰ ধাৰা 302 মতে যাৱজ্জীৱন কাৰাদণ্ড বিহা হ'ল। ৰাতুল এতিয়া জেইলত।